এতিয়া আমি শেহতীয়াকৈ গম পাইছোঁ আম আদমী পাৰ্টীয়ে দিল্লীত প্ৰাৰ্থী ঘোষণা কৰিছে আৰু আপোনাক ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে প্ৰথম প্ৰতিক্ৰিয়া নিউজ এটিন অসম নৰ্থ ইষ্টক আমি আহি আহিছোঁ আপুনি কি জনাব আমাৰ আম আদমী পাৰ্টীৰ যি নেতৃত্ব আছে বিশেষকৈ অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া তেখেতক আমি অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমৰ ৰাইজৰ যি আৱেগ অনুভূতি বুজি মেলি তেখেতে যি এই ঘোষণাটো কৰিলে তাৰ বাবে আমি অত্যন্ত সুখী অনুভৱ কৰিছোঁ আৰু আশা কৰিছোঁ তেখেতে যি ধৰণে গোটেই ভাৰতবৰ্ষত দুৰ্নীতিৰ বিৰুদ্ধে এটা আন্দোলন চলাই থৈছে সেই আন্দোলনটো আমি অসমতো আনিবলৈ সফল হ'ম আৰু আগন্তুক দিনত আম আদমী পাৰ্টী অসমতো আমি সবল কৰিবলৈ পাৰিম এটা দৃঢ় বিশ্বাসেৰে আমি আগবাঢ়ি যাম ডিব্রুগ জ্যোতি গগৈর নামটো ওলায় আর লওক কংগ্রেসেরও এই এৰি দিব বিচৰা নাই যিহেতু আপুনি এটা পার্টি আপোনাক আগবঢ়াইছে আম আদমি পাৰ্টীয়ে আৰু আপুনি যথেষ্ট সমষ্টিত কষ্ট কৰি আছে ঘূৰি আছে আপুনি কাম কৰি আছে যিটো প্রতিদ্বন্দ্বিতা কেনেকুৱা ধৰণৰ হব ভাবিছে মূল কাৰ লগত হব পাৰে মূল প্রতিদ্বন্দ্বিতা বিজেপিৰ লগতে হব সাংগঠনিকভাৱে তেওঁলোকে যথেষ্ট সবল আমি নতুন দল কিন্তু খুব কম সময়ৰ ভিতৰতে আমি যিমানখিনি সংগঠন তৈয়াৰ কৰিছোঁ আৰু যিধৰণে ৰাইজৰ সঁহাৰি পাইছোঁ আমাৰ এটা বিশ্বাস যে আমি বিজেপিৰ তুলনাত খুব সৰু দল এটা হ'লেও অসমত নতুনকৈ হ'লেও আমি যথেষ্ট ৰাইজৰ সঁহাৰি পাইছোঁ আৰু পাম আৰু আগবাঢ়ি যাম আগন্তুক দিনত প্ৰত্যাহ্বান বিজেপিৰ পৰা আহিব যদিও কিন্তু আম আদমী পাৰ্টী জিকি ওলাই যাব বিজেপিৰ যিহেতু কেন্দ্ৰীয় মন্ত্ৰী আছে আৰু যিহেতু চাহ জনগোষ্ঠীয় ফুটাইৰে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা ডিব্ৰুগড়ত পালন কৰি আহিছে এই সন্দৰ্ভত কি ক'ব নিশ্চিতভাৱে চাহ জনগোষ্ঠী তথা আদিবাসী লোকসকল আছেই কিন্তু লগতে আৰু যিমান জাতি জনগোষ্ঠী আছে আহোম সম্প্ৰদায়ৰ লোকসকলো আছে আমাৰ জনজাতি লোকসকলো আছে গোৰ্খাসকল আছে হিন্দী স্পিকিং আছে বেংগলী লোকসকল আছে আৰু চবৰে মিশ্ৰণ হৈ ডিব্ৰুগড় লোকসভাটো গঠিত হৈছে গতিকে মই ভাবোঁ যে প্ৰতিটা জাতি জনগোষ্ঠীৰ মাজত আমি সঁহাৰি পাম ইতিমধ্যে পাইছোঁ আৰু সেইটোৱে মূল কাৰণ হ'ব আমি আগবাঢ়ি যাবলৈ হওক পাৰিম আৰু সক্ষম হ'ম বুলি অসমত দেখা গৈছে যে গুৱাহাটী আৰু তেজপুৰ আৰু ডিব্ৰুগড় তিনিখন এখন আম আদমী পাৰ্টীয়ে প্ৰাৰ্থী ঘোষণা কৰিছে এইখন এই সন্দৰ্ভত কি ক'ব যে প্ৰতিদ্বন্দ্বিতা কেনেধৰণে বিজেপিৰ লগত হ'ব বা হিন্দী এলায়েঞ্চ যিটো আছে কংগ্ৰেছৰ লগত আপোনালোকৰ অন্যান্য দলসকলৰ লগত সেই নিশ্চিতভাৱে এই এলায়েঞ্চটোতে অসমত নাথাকিব নেকি না আমি বৰ বৰ্তমানলৈকে এলায়েন্সত আছোঁ কিন্তু আমি এটা বস্তু স্পষ্ট হ'ব লাগিব যে আমি কাৰ বিৰুদ্ধে যুঁজি আছোঁ যিটো বিজেপি দলৰ বিৰুদ্ধে যোনে নিজৰ শাসন অস্তিত্ব ধৰি ৰাখিবৰ কাৰণে যিকোনো পৰ্যায়লৈকে যাব পাৰে আৰু তাতে যদি আমি সিদ্ধান্ত লওঁতে দেৰি কৰোঁ কেনেকৈ হ'ব আজি সেইকাৰণে এই তিনিটা সমষ্টি আমাৰ হাই কমাণ্ডে ডিক্লেৰেশ্যনটো দিছে আমি এতিয়াও ইণ্ডিয়াই ইণ্ডিয়া এলায়েন্সত আছোঁ কিন্তু এই তিনিটা সমষ্টি যি ডিক্লেৰেশ্যন দিছে তাৰ লগতে সংগতি ৰাখি ইণ্ডিয়া এলায়েন্সে অতি সোনকালে বাকীকেইটা সমষ্টিতো সিদ্ধান্ত ল'ব পাৰিব বুলি আমাৰ এটা বিশ্বাস এটা কথা শুনাই যে সংবাদ মাধ্যমতো চৰ্চা চলি আছে বিভিন্ন পক্ষত চলি আছে যে কংগ্ৰেছে আসনে এৰিব বিচৰা নাই এই সন্দৰ্ভত কি ক'ব এই তিনিটা সমষ্টিত যদি কংগ্ৰেছ বা ইণ্ডিয়া এলায়েঞ্চেও প্ৰাৰ্থিত্ব আগবঢ়ায় তেতিয়াহ'লে ইণ্ডিয়া এলায়েন্সে আগবঢ়াব বুলি ক'ব নোৱাৰি কাৰণ ইণ্ডিয়া এলায়েন্সতটো আমিও আছোঁ কোনোবা দল বিশেষে যদি আগবঢ়ায় সেইটো তেওঁলোকৰ নিজৰ কথা থাকিব কিন্তু মূলতে যিহেতু কংগ্ৰেছ আছে তাত বিগ ব্ৰাদাৰ হিচাপে তেওঁলোকে দলবোৰৰ মাজত এটা সমিলমিলৰে এটা ধুনীয়াকৈ সমন্বয় বনাই মেলি দলবোৰৰ মাজত এটা বুজাবুজিৰ সৃষ্টি কৰিব সেইখিনি আমাৰ বিশ্বাস কিন্তু সেই সেইটো নকৰি দলসমূহে যদি নিজাববীয়াকৈ কেণ্ডিডেট দিয়ে তেতিয়াহ'লে সেইটো যিহেতু কংগ্ৰেছৰ হাতত দায়িত্ব আছে দায়িত্ব তেওঁলোকে ল'ব লাগিব আৰু ভাৰতীয় জনতা পাৰ্টীক আপোনালোকে কি ধৰণে প্ৰতিহত কৰিবলৈ চেষ্টা কৰিব এইবাৰ নিৰ্বাচনত হয় আমাৰ মূল কথাটো হৈছে আমি এই গণতন্ত্ৰৰ প্ৰতি যিটো ভাবুকি আহিছে আৰু সাধাৰণ ৰাইজ যি জীয়াটোত ভুগিছে এইটোৱে আমাৰ মূল এজেণ্ডা হ'ব আৰু গণতন্ত্ৰটো যদি আমি পুনৰ আৰু বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ হয়তো দুহেজাৰ চৌব্বিছৰ পিছত ভাৰতবৰ্ষত বা অসমত গণতন্ত্ৰ থাকিবনে নাই এইটো এটা ডাঙৰ প্ৰশ্ন হ'ব গতিকে আমি সেইটো আমাৰ ৰাইজৰ মাজত মূল যুঁজ থাকিব আৰু তাৰ লগে লগে যিটো ৰাইজৰ মূল মূল সমস্যা হৈ আছে যিধৰণে আপোনালোকে দেখিছেই বস্তু বাহনীৰ দাম কেনেকৈ বাঢ়িছে আঁচনি চৰকাৰে ঘোষণা কৰি গৈ আছে কিন্তু এই আঁচনিৰ টকাটো আকৌ ঋণ লৈ ৰাইজক দিবলৈ বিচাৰি আছে চৰকাৰে তো আমাৰ ভৱিষ্যতটো ক'ত আমাৰ যি নৱপ্ৰজন্ম আছে যি ল'ৰা ছোৱালী আছে তেওঁলোকৰ ভৱিষ্যত ক'ত যাব বাচ্ছা এটা জন্ম হৈয়ে ঋণ লৈ জন্ম হৈছে তেওঁলোকে তেওঁলোকৰ ভৱিষ্যত কি হ'ব গতিকে এইখিনি মূল মূল সমস্যাক লৈ আমি ৰাইজৰ মাজত যুঁজিম